উখল মাখল গোলাঘাটৰ হাতীয়েখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ বাকৰি এদিনীয়াকৈ অনুষ্ঠিত হল প্ৰাক্তন ছাত্ৰ সমাৰোহ। ডক্টৰ নগেন শইকীয়াৰ নামত উৎসৰ্গিত তোৰণ মুকলি কৰিলে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই। ঊনৈছশ আঠাৱন্ন চনতে স্থাপিত হাতীয়েখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপিত হল প্ৰাক্তন ছাত্ৰ সমাৰোহ। মিতভাষৰ স্ৰষ্টা ডক্টৰ নগেন শইকীয়াৰ জন্মস্থান হাতীয়েখোৱাৰ অগ্ৰণী অনুষ্ঠান তথা সাহিত্যিকগৰাকীৰ পূৰ্বৰ কৰ্মস্থলী এই বিদ্যালয়খনত প্ৰাক্তন ছাত্ৰ সমাৰোহ উপলক্ষে শিক্ষাবিদ দ্ৰোণকান্ত শইকীয়াৰ প্ৰতিমূৰ্তি উদ্বোধন কৰে ডক্টৰ নগেন শইকীয়াই। সমান্তৰালভাৱে ডক্টৰ নগেন শইকীয়াৰ নামত উৎসৰ্গিত এখন তোৰণ মুকলি কৰে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই। প্ৰতিদিন টাইমৰ সন্মুখত নিজৰ মনৰ ভাৱ প্ৰকাশ কৰি মিতভাষৰ স্ৰষ্টাগৰাকীয়ে ক'লে, সদায় আহিব অহাটো সম্ভৱ নহয়। এইবাৰ যিকেইটা আঁচনি গ্ৰহণ কৰিলে সেইকেইটা আঁচনিয়ে মোক ইয়ালৈ টানি আনিলে আৰু মই আহি গাঁওখনৰ ভিতৰলৈও গ'লোঁ কালি। আজি ইয়াতো সকলোকে লগ পাইছোঁ, পাই মই অত্যন্ত আনন্দিত অনুভৱ কৰিছোঁ। এই অনুষ্ঠানত অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদক জয়ন্ত বৰুৱাৰ উপস্থিতিয়ে আনন্দিত কৰাৰ কথাও ক'লে ডক্টৰ শইকীয়াই। তেখেত অহাৰ কাৰণে মই বৰ আনন্দিত হৈছোঁ, কাৰণ জয়ন্ত বৰুৱা বুলিলেই আমাৰ বৰ্তমানৰ যিটো হেৰি সংবাদ সেৱাৰ যিটো গোটেই বৃত্ত, সেই সংবাদ সেৱাৰ বৃত্তটোত তেখেত একেবাৰে জলজল পটপটকৈ ওপৰত উঠি আছে। পতাকা উত্তোলন শহীদ তৰ্পণেৰে দিনটোৰ কাৰ্যসূচী আৰম্ভ হোৱাৰ লগতে উদ্বোধন কৰা হল বিদ্যালয়খনৰ প্ৰাৰ্থনা গৃহ, বিশুদ্ধ খোৱাপানী আঁচনি আৰু প্ৰাক্তন ছাত্ৰ সমাৰোহৰ স্মাৰক। শতাধিক প্ৰতিযোগীৰ অংশগ্ৰহণেৰে আয়োজিত হয় চিত্ৰাংকন প্ৰতিযোগিতাও। মুকলি সভাত প্ৰথিতযশা সাহিত্যিক নগেন শইকীয়াক সম্বৰ্ধনা জনোৱাৰ লগতে হেমকোষৰ ব্ৰেইল সংস্কৰণেৰে দৃষ্টিহীনসকলৰ শিক্ষাৰ ক্ষেত্ৰত গ্ৰহণ কৰা অগ্ৰণী ভূমিকাৰ বাবে জয়ন্ত বৰুৱাকো জনোৱা হয় বিশেষ সম্বৰ্ধনা। ভাষণ প্ৰসংগত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকীয়ে প্ৰাক্তন ছাত্ৰ সমাজৰ পদক্ষেপক প্ৰশংসা কৰি শিক্ষাৰ্থী জীৱনেই জীৱনৰ আটাইতকৈ মনোৰম সময় বুলি উল্লেখ কৰে। যে আমাৰ জীৱনত সবাতোতকৈ মনোৰম আৰু স্মৰণীয় সময় হ'ল শিক্ষাৰ্থীৰ জীৱন। প্ৰাথমিক বিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয়লৈ বন্ধু আৰু শিক্ষাগুৰুসকলৰ মৰম আৰু ভালপোৱাৰ মাজত পাৰ কৰা সময়, সেয়েহে আজি হাতীয়েখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ সমাৰোহত উপস্থিত হৈ মই সেই কথা উপলব্ধি কৰিব পাৰিছোঁ। গোলাঘাটবাসীৰ বৌদ্ধিক সংস্কাৰ আৰু সংস্কৃতিৰ নিদৰ্শন হিচাপে আখ্যা দিলে ডক্টৰ নগেন শইকীয়াৰ নামত উৎসৰ্গিত তোৰণখনক। এইখিনিতে কওঁ যে অসমৰ জাতীয় জীৱনৰ বিকাশ আৰু সময়ৰ সংকট প্ৰতিহিত কৰাৰ ক্ষেত্ৰত গোলাঘাট জিলাৰ শৈক্ষিক, বৌদ্ধিক, সাংস্কৃতিক আৰু সামাজিক ক্ষেত্ৰৰ কৰ্ণধাৰসকলৰ এক অতুলনীয় অৱদান আছে। ব্ৰিটিছ শাসনৰ কালৰ পৰা এয়া গোলাঘাটৰ বৰেণ্য ব্যক্তিসকলে দেখুৱাই থৈ গৈছে আৰু আধুনিক কালতো নতুন প্ৰজন্মই তাৰ ধাৰা অব্যাহত ৰাখিছে। আৰু যাৰ এক উজ্জ্বল দৃষ্টান্ত হ'ল এই বিদ্যালয়ৰ এগৰাকী প্ৰাক্তন শিক্ষক তথা অসমৰ বৌদ্ধিক ক্ষেত্ৰত মহিৰস্বৰূপ ডক্টৰ নগেন শইকীয়াৰ ছাৰৰ স্মৃতিত বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থীসকলে নিৰ্মাণ কৰা স্মৃতি তোৰণ। সমান্তৰালভাৱে এই তোৰণ ডক্টৰ নগেন শইকীয়াৰ জীৱনৰ পৰম তৃপ্তি বুলি ক'লে অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদকগৰাকীয়ে। ছাৰ আজি আমাৰ মাজত বহি আছে, তেওঁৰ জীৱনৰ কালত তেওঁৰ পৰৱৰ্তী পীড়িৰ শিক্ষাৰ্থীয়ে এনেদৰে এখন স্মৃতি তোৰণ তেওঁৰ উপস্থিতিতে উন্মোচন কৰোৱাৰ এই ঘটনা
আমি ভাবোঁ ছাৰৰ জীৱনকালৰ সৰ্বোত্তম প্ৰাপ্তি আৰু পৰিতৃপ্তি বুলি অনুভৱ কৰোঁ। গোলাঘাটৰ মহিৰুসকলকো স্মৰণ কৰিলে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকীয়ে। গোলাঘাটক লৈ মই বহুকেইটা বিষয়ত গৌৰৱ অনুভৱ কৰোঁ। তাৰে অন্যতম হ'ল অসমীয়া ভাষাৰ গভীৰ সংকটৰ সময়ত হেমকোষ প্ৰণয়ন কৰা ভাষাৰজা হেমচন্দ্ৰ বৰুৱা আৰু এইখন অতি কষ্টৰে ধ্বংসস্তূপৰ পৰা বিচাৰি উলিয়াই 1900 চনত ছপা আকাৰত প্ৰকাশ কৰা পণ্ডিত হেমচন্দ্ৰ গোস্বামীৰো জন্মভূমিয়ে গোলাঘাট। ইয়াৰে প্ৰথমগৰাকী আমাৰ প্ৰপিতামহ আৰু দ্বিতীয়গৰাকী আমাৰ পৰম আত্মীয়। ব্ৰেইল হেমকোষ বিশ্ব অভিলেখৰ বাবে প্ৰকাশ কৰা হোৱা নাছিল। আজি বিশ্ব ৰেকৰ্ড কৰিব পাৰে কৰিবৰ বাবে হেমকোষ ব্ৰেইল সংস্কৰণ আমি কৰা নাছিলোঁ। কিন্তু এয়া যে বিশ্ববাসীৰ বহু প্ৰত্যাশিত এক বিশেষ কাম আছিল, সেয়া গ্ৰিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডছে স্বীকৃতি দিয়াৰ পিছতহে সকলোৱে অনুভৱ কৰিছে। উল্লেখ্য, ব্ৰেইল হেমকোষৰ পাতনি লিখিছিল মিডভাষৰ স্ৰষ্টা ডক্টৰ নগে শইকীয়াই, আৰু সেয়েহে ভাষণ প্ৰসংগতেই পাতনিটো পাঠ কৰিলে জয়ন্ত বৰুৱাই। ডক্টৰ নগেন শইকীয়া ছাৰে 2022 চনৰ 4 জুলাই তাৰিখে ব্ৰেইলৰ পাতনি হিচাপে লিখি দিয়া কথাখিনি অসমীয়া পাতনিটো মই পাঠ কৰি দিব ওলাইছোঁ। যোৱা 200 বছৰৰ ভিতৰত সমগ্ৰ বিশ্বত পৰিচিত হৈ পৰা ব্ৰেইল পদ্ধতিৰ অভিধান অক্সফৰ্ডৰ বাহিৰে কোনো ছপা কৰি ওলোৱাৰ কথা মই শুনা নাই। অসমৰ বিশুদ্ধ অসমীয়া প্ৰথম অভিধান ৰচনা কৰা হেমচন্দ্ৰ বৰুৱাৰ হেমকোষৰ ব্ৰেইল পদ্ধতিৰে এই অভিধান ওলোৱাৰ এয়া ব্যয়সাধ্য, কষ্টসাধ্য আৰু গুৰুত্বপূৰ্ণ প্ৰকল্প হাতত লৈছে হেমচন্দ্ৰ বৰুৱাৰ আজোনাতি জয়ন্ত বৰুৱাই। দৃষ্টি শক্তিহীনসকলক অসমীয়া শব্দৰ অৰ্থ উলিয়াব পৰাকৈ ব্ৰেইল পদ্ধতিৰ অভিধানৰ পদক্ষেপে কেৱল অসমীয়া ভাষাৰ ক্ষেত্ৰতে নহয় ভাৰতবৰ্ষ তথা বিশ্বৰ অনেক ভাষাৰ বাবে এক আদৰ্শনীয় প্ৰয়াস হৈ থাকিব। এই কৰ্মই হেমকোষক আৰু অসমীয়া ভাষাক নতুন মাত্ৰা প্ৰদান কৰাৰ লগতে এক নতুন ইতিহাস ৰচনা কৰিলে। হেমচন্দ্ৰ বৰুৱাৰ এগৰাকী আজোনাতি অসমীয়া ভাষাৰ ইতিহাসত এনে কামৰ জৰিয়তে নিজেও স্মৰণীয় হৈ ৰ'ব। নগেন শইকীয়া, 4 জুলাই 2022 চন। পাতনি পাঠ কৰি মনত লাভ কৰা তৃপ্তিৰ কথা ক'লে অসমীয়া প্ৰতিদিনৰ সম্পাদকগৰাকীয়ে। ইয়াৰ ঘটনাটো কেনেকুৱা, আজি হেমচন্দ্ৰ বৰুৱা জন্মস্থান গোলাঘাট জিলা আৰু তেখেতৰ মই ব্ৰেইল সংস্কৰণখন কৰিছিলোঁ হেমকোষৰ, আৰু তাৰে পাতনি লিখিছিল আমাৰ নগেন শইকীয়া ছাৰে। গতিকে আজি এনেকুৱা এটা অনুষ্ঠানত মই সেই পাতনিটো যে পাঠ কৰিব পাৰিলোঁ ৰাইজৰ আগত, মই সেইকাৰণে নিজে মনটো তৃপ্তি পাইছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশৰ সহযোগত মৃদুস্মন্ত বৰুৱা আৰু মুস্তাক হুছেইনৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।